গোলাঘাটৰ কাকডুঙাত অজগৰ চাবলৈ ৰাইজৰ ভিৰ। শুকুৰবাৰে সন্ধিয়া প্ৰায় 15 কেজি ওজনৰ এটা প্ৰকাণ্ড অজগৰ সাপ ৰাস্তাৰে পাৰ হবলৈ লওঁতে এজন যুৱকে প্ৰত্যক্ষ কৰে। স্থানীয় ৰাইজে অজগৰটো ধৰি এটা বস্তাত ভৰাই দেৰগাঁৱৰ বন বিভাগক খবৰ দিয়ে। ততাতৈয়াকৈ বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ অজগৰটো উদ্ধাৰ কৰি লৈ যায়। তাৰ ৰাইজে মানে ফুৰবাত ওলাইছিলে, ধৰি থলে। ধৰি থোৱাৰ পিছত আমাক খবৰ দিলে। আমি খবৰ দিয়াৰ পিছতে জীৱিত অৱস্থাত, সুস্থ অৱস্থাত আমি হাতটো উদ্ধাৰ কৰিলোঁ। ব্যুৰ' ৰিপৰ্ট, ইষ্ট মৌজো, অসম। ইয়াৰ পৰা আপোনাৰ আমাৰ দেৰগাঁৱলৈ। ইষ্ট মৌজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।